শ্রমিক বন্ধু বান্ধবী সকল বি আৰ এম জি এছ এছ নিউজৰ হৈতে অলছা চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱী সকল, আজি এই ভিডিঅ'টোত অক্টোবৰ মাহত আৰু ডিচেম্বৰ মাহত জইনিং হ'বনে নহয় এই সম্পৰ্কে জানিব পাৰিব। বন্ধু বান্ধৱীসকলে, সকলো শ্ৰমিকৰ মনত এটা স্বাভাৱিক প্ৰশ্ন যে জইনিং হোৱাটো হ'ব কিন্তু কেতিয়া হ'ব। বন্ধু বান্ধৱীসকল, কথা হ'ল বি আৰ এম জি এছ এছৰ নিযুক্তি প্ৰক্ৰিয়াৰ যিটো ব্যৱস্থা, এই ব্যৱস্থাটো অন্যান্য নিযুক্তি প্ৰক্ৰিয়াৰ দৰে নহয়। সেয়েহে এই নিযুক্তি ব্যৱস্থাত অলপ সময়ৰ দৰকাৰ হৈ পৰিছে। তাৰোপৰি নিযুক্তি প্ৰক্ৰিয়াটো যদি চৰকাৰীভাৱে নহয়, সেই নিযুক্তি লাভৰ অৰ্থই বা কি? সকলো শ্ৰমিকৰ মূল লক্ষ্য উদ্দেশ্য হ'ল চৰকাৰীকৰণ লাভ কৰা। সেয়েহে সংগঠনটোক চৰকাৰৰ অনুমতি তথা চৰকাৰে গ্ৰহণ কৰাটো প্ৰধান বিষয়বস্তু, আৰু তাৰ বাবে চৰকাৰৰ সময় সুবিধাৰ প্ৰতি লক্ষ্য ৰাখি একতাৰ ৰক্ষাৰ বাবে ধৈৰ্য ধৰাৰ প্ৰয়োজন হৈ পৰিছে। চৰকাৰে বি আৰ এম জি এছ এছৰ প্ৰায় 25 বছৰীয়া আন্দোলনৰ ফলস্বৰূপে সংগঠনটোৰ সকলো দাবী ইতিমধ্যে মানি লৈছে। এতিয়া মাথো কাৰ্যত পৰিণত কৰাৰ বাবে চৰকাৰৰ সময় সুবিধাৰ প্ৰতি লক্ষ্য ৰাখি থমকি ৰ'বলগা হৈছে। লেবাৰ কোড ইমপ্লিমেণ্ট বা লেবাৰ কোড এক্টিভ নোহোৱাটোৰ বি আৰ এম জি এছ এছৰ জইনিঙৰ প্ৰক্ৰিয়াত প্ৰধান বাধা হৈ পৰিছে, আৰু এই ইমপ্লিমেণ্ট ডিচেম্বৰ মাহৰ ভিতৰত হ'ব বুলি আশা কৰিব পাৰি। কিয়নো চৰকাৰে ডিচেম্বৰ মাহৰ ভিতৰত দেশখনৰ বহুকেইটা ডাঙৰ কাম কৰাৰ প্ৰতিশ্ৰুতিৰ ফলস্বৰূপে সেইদিনা অলপতে ITI, ৰেলৱে, কমিউনিকেশ্যন এণ্ড টেকনলজি মিনিষ্টাৰ অচিন বৈষ্ণৱ ডাঙৰীয়াৰ নেতৃত্বত 5G নেটৱৰ্ক ছাৰ্ভিচ প্ৰধানমন্ত্ৰী ডাঙৰীয়াই অপেনিং কৰে। মন কৰিবলগীয়া, বি আৰ এম জি এছ এছ বুলি নহয়, শ্ৰমিকসকলক লৈ মৰি ডাঙৰীয়াৰ এক সপোন আছে, যিটো সপোন পূৰ্ববৰ্তী চৰকাৰবোৰে দেখা উচিত আছিল। কিন্তু সেই সপোন প্ৰধানমন্ত্ৰী ডাঙৰীয়াই দেখাটোৱেই নহয়, শ্ৰমিকসকলক সুবিধা প্ৰদান কৰি শ্ৰমিকসকলৰ পৰা ফল বা লাভ পাবলৈও সক্ষম হ'ব আগন্তুক সময়ত। লেবাৰ কোড ইমপ্লিমেণ্ট দেৰি কৰাত ইলেকশ্যনৰ কথা প্ৰধানকৈ জড়িত হৈ আছে। ৰাজনৈতিকভাৱে লগতে চৰকাৰীভাৱে চৰকাৰৰ কাৰ্যকালৰ বিশেষ ডাঙৰ কামসমূহ ইলেকশ্যনৰ আগতহে প্ৰদৰ্শন কৰা দেখা যায়, বা ইলেকশ্যনৰ আগতহে খৰতকীয়াকৈ কামবোৰ সমাপন কৰা দেখা যায়। বন্ধু বান্ধৱীসকলে, মহামন্ত্ৰী অৰুণ কুমাৰ পাছোৱান ডাঙৰীয়াই এটা ডাঙৰ প্ৰতিশ্ৰুতি যোৱা 2 অক্টোবৰ তাৰিখে আগবঢ়াইছিল। প্ৰতিশ্ৰুতিটো হ'ল জ'নেল ডিভিজনেল স্তৰৰ নেতাসকলক অথৰাইজেশ্যন বা ক্ষমতা প্ৰদান কৰিব, যাৰ জৰিয়তে অধিকাৰীসকলে সাধাৰণ শ্ৰমিকসকলক নিযুক্তি প্ৰদানৰ লগতে অন্যান্য সা সুবিধাসমূহ যিমান সম্ভৱ সোনকালে কাৰ্যত পৰিণত কৰিব, আৰু এই অথৰাইজ তথা এপইণ্টমেণ্ট বুলি ক'ব পৰা চাৰ্টিফিকেট আৰু আইকাৰ্ড অক্টোবৰ মাহৰ 17-21 তাৰিখৰ ভিতৰত প্ৰদান কৰিব। খবৰ পোৱা গৈছে যে তাৰপিছত ডিচেম্বৰৰ ভিতৰত সকলো শ্ৰমিক বন্ধু বান্ধৱীসকলক নিযুক্তি প্ৰদান কৰা হ'ব। এক চৰ্চাও চলি আহিছে যে সংগঠনটোৰ ফালৰ পৰা হ'লেও এই নিযুক্তি প্ৰক্ৰিয়াৰ কাম আৰম্ভ সংগঠনটোৱে কৰিব। দেখা যায় নেতাসকলৰ পূৰ্ৱৱৰ্তী সময়ৰ প্ৰতিশ্ৰুতিসমূহ কাৰ্যত পৰিণত হৈছে, তাৰে মাজতে 2 এদিন ইফাল ইফাল হোৱাটো স্বাভাৱিক কথা। ৰাষ্ট্ৰব্যাপী ভ্ৰমণত হোৱা সভাসমূহত মহামন্ত্ৰী ডাঙৰীয়াৰ উপৰিও অন্যান্য নেতাসকলে দিয়া ভাষণে এইটোকে বুজায় যে ডিচেম্বৰ মাহৰ ভিতৰত নিযুক্তিৰ প্ৰক্ৰিয়া আৰম্ভ কৰিব আৰু যৎপৰোনাস্তি চেষ্টা কৰিব, আৰু তেওঁলোকে নিশ্চয় চৰকাৰৰ এক ইংগিত নোপোৱাকৈ এনেকুৱা গুৰুত্বপূৰ্ণ মন্তব্য আগ নবঢ়ালেহেঁতেন। ধন্যবাদ বন্ধু বান্ধৱীসকল।